নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম ৰবিবাৰে পুৱা উঠি এই পাঁচটা কাম কৰক, সুখ শান্তি আৰু সমৃদ্ধিৰ লগতে ঘটিব ধন লাভ। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহোঁ প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, জীৱনত বহু সময়ত এনে হয় যে আমি বহুতো কষ্ট কৰাৰ ফলতো ইয়াৰ পৰিণাম নাপাওঁ আৰু ইয়াৰ বাবে আমাৰ প্ৰয়োজন হয় অধিক ইতিবাচক শক্তিৰ, যাক আপুনি বাস্তু আৰু জ্যোতিষ শাস্ত্ৰৰ সৰু সৰু উপায় দ্বাৰা ল'ব পাৰিব। সেয়েহে আজি কথা পাতিম ৰবিবাৰে পুৱা উঠি কৰা পাঁচটা উপায়ৰ সম্বন্ধে। ইয়াৰ ভিতৰতে সকলোতকৈ সহজ ও প্ৰসিদ্ধ উপায় হ'ল সূৰ্য উদ্দেশ্যে জল নিবেদন কৰা। গতিকে ৰবিবাৰে পুৱা এটি ডাঙৰ পাত্ৰত জল ভৰাই সেই জল সূৰ্যদেৱৰ উদ্দেশ্যে নিবেদন কৰা উচিত আৰু সেই সময়ত সূৰ্যদেৱৰ মন্ত্ৰ জপ কৰিব। দুই নম্বৰতে হৈছে ৰবিবাৰে বজাৰৰ পৰা তিনডাল ঝাৰু ক্ৰয় কৰিব আৰু পাছৰ দিনা ব্ৰহ্ম মুহূৰ্ততে উঠি সেই ঝাৰু নি ঘৰৰ ওচৰতে স্থিত কোনো মন্দিৰত ৰাখি আহিব। কিন্তু ধ্যান ৰাখিব, এই কাম কৰোঁতে যেন আপোনাক কোনোৱে দেখা নাপায়। তিনি নম্বৰতে ৰবিবাৰে ৰাতি শোৱাৰ সময়ত মূৰৰ ওচৰতে এগিলাচ গাখীৰ ৰাখিব আৰু পাছৰ দিনা উঠি সেই গাখীৰ গিলাচ নি তৰুৱা কদম গছৰ শিপাত ঢালিব। চাৰি নম্বৰতে ৰবিবাৰৰ দিনটিত আপোনাৰ মনৰ কামনা এটি ব্ৰতগছৰ পাতত লিখি সেই পাতটি নি বুটি নৈত উটাই দিব। পাঁচ নম্বৰতে ৰবিবাৰে সন্ধিয়া আহঁতৰ তলত চাৰিমুখী এগচি প্ৰদীপ জ্বলাব, ইয়াৰ দ্বাৰা ধন যশ ও সমৃদ্ধি।